পুনৰবাৰ আপোনালোক সকলোকে জনাইছোঁ নমস্কাৰ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এইজোপা ট্ৰেইলিং পিটুনিয়া এতিয়াহে ফুলিছে আৰু সেইকাৰণে আপোনালোকক দেখুৱালোঁ। ৰংটো খুব ধুনীয়া। আচলতে ইয়াৰ কেইবাটাও পুলি ৰুইছিলোঁ, এটাহে বাচিলগৈ আৰু এতিয়া ফুলিছে খুব ধুনীয়াকৈ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ বাগিচাৰ কাৰণে অনা নতুন সদস্যসকলক দেখুৱাম বুলি। আচলতে আমি যিসকল প্লাণ্টছ লাভাৰ থাকোঁ, সেউজপ্ৰেমী যিসকল লোক, সেই লোকসকলে কাপোৰ গহনা, বিশেষকৈ মহিলাসকলে কাপোৰ গহনা সকলোকে একাষৰীয়া কৰি কেনেকৈ নতুন প্লাণ্ট এটা আকৌ নিজৰ বাগিচাৰ কাৰণে আনিব পাৰোঁ, সেইটোৱেই অনবৰতে মনলৈ আহি থাকে। আৰু তাৰেই ফলশ্ৰুতিত ময়ো বিভিন্ন প্ৰজাতিৰ প্লাণ্ট কিছুমান সংগ্ৰহ কৰিছোঁ। প্ৰথমতেই এইটো হৈছে এগ্লনিমা লিকেচি। এগ্লনিমাৰ প্ৰজাতিৰ মাজত এইটো এটা নতুন প্ৰজাতি সংযোগ হৈছে মোৰ। নতুন প্ৰজাতি মানে এইটো যোৱা বছৰ মোৰ আছিলে, কিন্তু কিবা কাৰণত গেলি গ'ল যদিও মই বচাবলৈ বহুত চেষ্টা কৰিলোঁ, নোৱাৰিলোঁ। ICUত আছিলে বহুত দিন, কিন্তু তাৰ পাছত চিন্তা কৰিলোঁ নহয়, আকৌ পাইছোঁ যেতিয়া নতুনকৈ এটা লৈ লওঁ। আৰু বাকী এগ্লনিমাখিনি মোৰ এতিয়া খুব ভাল হৈ আছে। মানে এতিয়া লাহে লাহে আৰু এতিয়া যিহেতু ফলিয়েজ প্লাণ্টৰ সময়, পাতৰ সময়, পাতবিলাক এতিয়া এই সময়খিনি ৰজা হৈ থাকে আৰু সেইকাৰণে খুব ধুনীয়া লাগে। পাতৰ যিবিলাক প্লাণ্ট, সেই প্লাণ্টবিলাকে মই বেছিভাগ সংগ্ৰহ কৰোঁ, আপোনালোকে দেখিছেই। আৰু এইখিনি নতুনকৈ আনিছোঁ, নতুনকৈ সংযোগ হোৱা যিখিনি সদস্য, আজি আপোনালোকক এফালৰ পৰা দেখুৱাওঁ। প্ৰথমতেই সেইটো এটা এগ্লনিমা লিকেচিটো মই ল'লোঁ। তাৰ লগতে মোৰ ফাৰ্ণৰ যিসমূহ প্ৰজাতি মোৰ ওচৰত আছে, সেই পৰিয়ালটোৰ লগত নতুনকৈ ফাৰ্ণৰ এটা এই প্ৰজাতিটো সংযোগ কৰিছোঁ। খুব ধুনীয়া, এই ফাৰ্ণটো নাছিলে মোৰ ওচৰত, সেইকাৰণে আনিলোঁ। খুব ধুনীয়া লাগিছে দেখিবলৈ এই প্ৰজাতিটো। আৰু এটা প্ৰজাতি নতুনকৈ ফাৰ্ণৰ পৰিয়ালৰ লগত সংযোগ হ'ল, সদস্য বাঢ়িল। তাৰ পাছতে আনিছোঁ এইজোপা হৈছে, ইয়াৰ নামটো হৈছে লিমনিয়া। খুব ধুনীয়া ফুল এপাহ ফুলে চাওক, গোলপীয়া ৰঙৰ। আৰু ভিডিঅ'টো কৰা অৱস্থাত ফুলপাহ ফুলি আছে, সেইকাৰণে মোৰ দেখুৱাবলৈ বিৰাট সুবিধা হ'ল। ফুলপাহ ফুলাৰ লগতে ইয়াৰ যিটো পাতৰ সৌন্দৰ্য, ভেৰিকেশ্যনটো ইমান ধুনীয়া দেখিবলৈ। অকণমান আমব্ৰেলা প্লাণ্টটোৰ নিচিনা লাগে, ভেৰিকেটেড আমব্ৰেলা প্লাণ্টটোৰ নিচিনা। এই প্ৰজাতিটো সংগ্ৰহ কৰিলোঁ, 250 টকা লৈছে। তাৰপাছত এইটো হৈছে হেংগিং এটা ফাইকাছৰ প্ৰজাতি। খুব ধুনীয়া লাগিলে এইটো দেখিবলৈ, অকণমান গোল গোল পাতটো। সেই প্ৰজাতিটো আনিলোঁ। এই প্ৰজাতিটো মই এই পটটোত দিম বুলি ভাবিছোঁ। হেংগিং পট আনি থোৱা আছে মোৰ ওচৰত, গতিকে এই প্লাণ্টটো মই এই হেংগিং টাবটোত দিম। ভালেই লাগিব নিশ্চয়, নহয়নে বাৰু? তাৰ পাছতে মই ল'লোঁ এইটো এটা ক্ৰিপ্টেনথাছ। এই ক্ৰিপ্টেনথাছটো মোৰ ওচৰত আছিলে জানেনে, কিন্তু মই মোৰ ভণ্টি এগৰাকীক উপহাৰ হিচাপে দিলোঁ। এইটো যিহেতু সদ্যহতে পোৱাই যায় সহজতে, সেইটো কাৰণে মই এইটো আনিলোঁ। আৰু ইয়াত 3টামান পুলি আছে, গতিকে ইয়াক মই হয়তো ছেপাৰেট কৰি কৰি লগাব পাৰোঁ। তাৰপাছত এইটো হৈছে হোয়াৰ এটা প্ৰজাতি, ইয়াৰ নাম হৈছে ক্ৰিমছন হোয়া। এতিয়া যিহেতু হোয়া প্লাণ্টবিলাকো খুব ধুনীয়াকৈ বাঢ়ে, বৰষুণৰ পানীটোৱে যদি জীপাল কৰি ৰাখে, তেতিয়াহ'লে হোয়াৰ যিকোনো প্ৰজাতিয়ে খুব ধুনীয়াকৈ বাঢ়ে। তাৰ পাছতে এইটো হৈছে এটা ফাৰ্ণৰ প্ৰজাতি। এই প্ৰজাতিটো যে মই কিমান বিচাৰি আছিলোঁ আৰু অৱশেষত পালোঁগৈ। আৰু ভাল লগা কথাটো কি জানেনে, মোৰ এটা কালেথিয়াৰ টাব আছে। এইটো কালেথিয়াৰ এই পটটোত মই মানে যেতিয়া নাছিলোঁ, তাৰ পাছত যেতিয়া ঘৰ আহি পেলাই দেখিছোঁ এই ফাৰ্ণটো ওলাই আছে। অকণমান মই নতুনকৈ অনা ফাৰ্ণটোৰ পাতটোৰ নিচিনাই, খালি মোৰ পটত যিটো ওলাই আছে সেইটো অকণমান ডাঙৰ, হয়নে নহয় চাওকচোন, অকণমান ডাঙৰ। গতিকে ইয়াকো মই বেলেগকৈ ৰুই দিম বুলি ভাবিছোঁ। খুব ভাল লাগিছে দেখি মনটো। আৰু এই ফাৰ্ণটোৰ নাম হৈছে মেড ইন হেয়াৰ ফাৰ্ণ। গতিকে ফাৰ্ণৰ পৰিয়ালটোত 2জন নতুন সদস্য সংযোগ হৈছে, লগতে কেলেথিয়াৰ পটত ওলোৱাটোতো আছেই। তাৰ পাছতে মোৰ মাৰ্বল কুইন যিজোপা পথজ আছিলে, সেইজোপা কি কাৰণত নাজানো ইমান বেছি বেয়া হৈ গৈছে। সেইকাৰণে এইটো এটা খুব হেল্ডি প্লাণ্ট এটা মই পালোঁ মাৰ্বল কুইনৰ। আৰু লুফটো সামৰিব নোৱাৰি থকা প্লাণ্টটো আকৌ আনিছোঁ, কিন্তু খুব ধুনীয়া লাগিছে দেখিবলৈ। ইয়াৰ পাতবিলাকৰ আকাৰটো ইমান ধুনীয়া, ডাঙৰ ডাঙৰ। মোৰ জোপা কিয় নাজানো অকণমান মেমেৰা পৰাৰ নিচিনা হৈছে, মেমেৰাই পৰিছে। তাৰ পাছতে আনিলোঁ স্নেক প্লাণ্টৰ এই প্ৰজাতিটো। এইটো খুব ধুনীয়া এটা প্ৰজাতিৰ, ৰেয়াৰ প্ৰজাতি হয়। ইয়াৰ নাম হৈছে চামুৰাই ডুৱাৰ্ফ, নাইবা বানানা ডুৱাৰ্ফ বুলিও কোৱা হয়। অকণমান পাতটোৰ কাষটো মানে বৰ্ডাৰটো ৰঙা নিচিনা, খুব ধুনীয়া ডাঠ একদম। ইয়াক চেৰামিক পট এটাত দিম বুলি ভাবিছোঁ, খুব ধুনীয়া লাগিব তেতিয়া। তাৰপাছতে এগ্লনিমাৰ পৰিয়ালটোৰ লগত আৰু এটা প্ৰজাতি সংযোগ হ'ল এইটো।
ইয়াৰো পাতৰ যিটো ভেৰিগেশ্যন বৰ মৰম লগা মোৰ ওচৰত নাই নথকাৰ কাৰণে মই এই প্ৰজাতিটো আনিলোঁ প্ৰথম লওঁতে ভাবিছিলোঁ আছে নেকি মোৰ ওচৰত কিন্তু নাই মই আহি পেলাই চালোঁ আৰু প্লাণ্টটো খুব ধুনীয়া দেখিবলৈ পাতটো তাৰ পাছতে আনিলোঁ এইটো এটা জবা ফুলৰ প্ৰজাতি হিবিস্কাছৰ প্ৰজাতি এই হিবিস্কাছৰ প্ৰজাতিটোৰ ফুলপাহ মই সেইকাৰণে ওপৰত সংযোগ কৰি দিছোঁ ৰংটো খুব ধুনীয়া মানে কলি এটা আহি আছে ফুলপাহ ফুলিলে আপোনালোকক নিশ্চয় দেখুৱাম সেই হিবিস্কাছৰ এই প্ৰজাতিটো আনিলোঁ তাৰ পাছতে এইটো হৈছে চিজিয়াম মোৰ ওচৰত আছে আপোনালোকে দেখিছে ওখ যিজোপা হৈ যায় সেইজোপা এইজোপা আকৌ চিজিয়াম ডুৱাৰ্ফ চাপৰ হৈ থাকে আৰু খুব ধুনীয়াকৈ বুচি হয় লগতে ইয়াৰ ৰংটো খুব ডাঠ উজ্জ্বল পুৰা ৰংটো সেইকাৰণে এই প্ৰজাতিটো আনিলোঁ হেল্ডি প্লাণ্ট খুব ধুনীয়া ৰোড ছাইড যিবিলাক নাৰ্চাৰী য'ৰ ত'ৰ পৰা মানে সংগ্ৰহ কৰা হৈছে আৰু এই প্লাণ্টখিনি নিৰ্দিষ্ট এটা ঠাইৰ পৰা মই অনা নাই তাৰপিছত এইটো হৈছে একদম এটা ৰেয়াৰ স্পেচি ইয়াক মই বিচাৰি ফুৰিছিলোঁ আৰু ইমান দাম ইয়াৰ মই অনলাইন চাৰ্চ কৰোঁতে বহুত দামত দেখিছিলোঁ সেইকাৰণে মই লোৱা নাছিলোঁ বিগনিয়া মাকুলাটা এই মাকুলাটা যিটো প্ৰজাতি খুব ধুনীয়া আৰু ইয়াৰ দাম আছে যথেষ্ট কিন্তু মই প্ৰচলিত দামতকৈ বহুত কম দামত পাইছোঁ গতিকে সেইকাৰণে মোৰ খুব ভাল লাগিছে তাৰ পাছতে আনিলোঁ এটা হিউজ প্লাণ্ট এইটো চাওক কেলেথিয়া বিউটি ষ্টাৰ ইমান ধুনীয়া আচলতে মই সদ্যহতে ডাঙৰ যিবিলাক প্লাণ্ট বেছি ডাঙৰ ডাঙৰ প্লাণ্টবিলাক মানে আনিবলৈ টান পাওঁ মই নিজে সৰু পুলি এটা আনি নিজৰ হাতত ডাঙৰ কৰিবলৈ পালে খুব সুখী হওঁ কিন্তু এই প্লাণ্টটো দেখাৰ পাছত মানে কিয় নাজানো ৰখাই থ'ব নোৱাৰিলোঁৱেই নিজক 7-8টামান পুলি আছে একেলগে আৰু একদম মস্ত এটা মানে হেৰি ওখটোও বিৰাট ধুনীয়া মোৰ কঁকাললৈকে পৰি যায় সেইকাৰণে মই এই প্লাণ্টটো আনিলোঁ দামো ভৰিছোঁ 400মান লৈছে সেই প্লাণ্টটোত তাৰপাছত এইটো হৈছে এটা এৰেলিয়াৰ প্ৰজাতি অকণমান ক'লা নিচিনা পাতটো খুব ধুনীয়া আৰু এইটো খুব ধুনীয়া ওখ পাখৰ এটা প্লাণ্ট গতিকে এই প্ৰজাতিটো মই আনিলোঁ আপোনালোকে জানে এৰেলিয়া মোৰ কিমান ভাল লাগে সেইকাৰণে এৰেলিয়াৰ এই প্ৰজাতিটো দেখি এইটোও মই সংগ্ৰহ কৰিলোঁ মোটামুটি এইখিনি প্লাণ্টেই মই নতুনকৈ বাগিচাৰ কাৰণে আনিছোঁ আৰু এতিয়া মই 2টামান প্লাণ্টক ৰিপৰ্ট কৰিম গোটেইখিনিতো একেলগে নকৰোঁ যিহেতু মোৰ টাব একেবাৰে কমি আছে গতিকে মই 2টামান প্লাণ্ট ৰিপৰ্ট কৰিম কি প্লাণ্ট মই ৰিপৰ্ট কৰোঁ আপোনালোকক মই ভিডিঅ'টোৰ শেষত নিশ্চয় এতিয়া দেখুৱাম মানে কেনেকৈ কৰিলোঁ সেইটো নাই দেখুওৱা যিহেতু ইতিমধ্যে আপোনালোকক ৰিপৰ্টিঙৰ ভিডিঅ' মই বহুত দিয়েই থৈছোঁ আৰু এইকেইটা প্লাণ্ট মই ৰিপৰ্ট কৰিলোঁ ক্ৰিপ্টানথাছটো যে 3টা পুলি আছিলে চেৰামিক পট এটাত দিলোঁ তাৰ পাছতে 3টা মই ভাগ কৰি পেলালোঁ সৰু সৰু 2টা ক'লা পটত সেই 2টা দিলোঁ তাৰ পাছতে এইটো সামুৰাই যিটো স্নেক প্লাণ্ট সেইটো এই এনেকুৱা গোল চেৰামিক পটটোত দিলোঁ তাৰপিছত ফাইকাছটোতো হেঙিং সেই পটটোত দিলোঁ তাৰ পাছতে এই এৰেলিয়াজোপা মই এই মাটিৰ টাবটোত মানে পটিং কৰিলোঁ গতিকে এইখিনি কাম আজি মই কৰিলোঁ নতুনকৈ পৰিয়ালৰ সদস্য বাঢ়িছে বাগিচাৰ পৰিয়ালৰ সদস্য বাঢ়িছে সেয়ে আপোনালোকক দেখুৱালোঁ আশা কৰোঁ আপোনালোকে ভাল পালে পৰৱৰ্তী এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকক লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি যাব নিয়মীয়াকৈ চাই থকা সকললৈ ধন্যবাদ